আরম্ভণিতে চাই লওঁ আহক এটা দৃশ্য। এয়া কোনো নৃত্য গীতৰ আখৰা নহয়, এয়া বোলে চিকিৎসা পদ্ধতি। চোতালত সজ্জাগত এজন ৰোগী, ৰোগীজনৰ কাষে কাষে কণমানিহঁতৰ নৃত্য, চৌদিশে অসংখ্য জনতাৰ ভিৰ, গানৰ তালে তালে হাত চাপৰি বজাই সকলোৱে উপভোগ কৰিছে এই দৃশ্য। সম্প্ৰতি সামাজিক মাধ্যমত ভাইৰেল এই আচৰিত কাৰবাৰ। এফালে চৰকাৰৰ নিষেধাজ্ঞা, আনফালে চৰকাৰৰ নিষেধাজ্ঞাক ধূলিচ্ছাত কৰি একাংশ ভণ্ডৰ বেজালি। চিকিৎসা বিজ্ঞানৰ উত্তৰণৰ সময়তো বঙাইগাঁৱৰ কাছাৰীপেটি তৃতীয় খণ্ডৰ এঘৰৰ চোতালত বেজৰ চিকিৎসাৰ এই দৃশ্য দেখি হতচকিত ৰাইজ। গীত নৃত্য কৰি এজন ৰোগীক মানসিক হাৰাশাস্তি দিয়া কাণ্ডত ক্ষুণ্ণ সৰ্বসাধাৰণ। আমি যে দৃশ্য দেখিলোঁ ইতিমধ্যে ভাইৰেল হৈ পৰিছে বিভিন্ন সামাজিক মাধ্যমত। সমাজ ব্যৱস্থাৰ লগে লগে আমি সংবাদ মাধ্যমো আমি এনেকুৱা ছুপাৰ ষ্টেচনৰ বিৰুদ্ধে মাত মাতিব লাগিব। ইতিমধ্যে আসাম হিলি আমাৰ অসমত ইতিমধ্যে এটা বিধেয়ক তেওঁলোকে আমাক অসম চৰকাৰে গ্ৰহণ কৰিছে। গতিকে এনেকুৱা একে অবৈজ্ঞানিক পদ্ধতিৰে কোনোবাই যদি বেজালি কৰি আছে, এইটো সকলোৱে মাত মাতিব লাগে, বন্ধ হ'ব লাগে। চৰকাৰে বিভিন্ন সুবিধা দিছে, আয়ুষ্মান কাৰ্ড দিছে। মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত অসমত চিকিৎসা জগতখন যথেষ্ট উন্নত হৈছে। গতিকে ৰাইজে সেই সুবিধা ল'ব লাগে, এনেকুৱা ছুপাৰ ষ্টেচনৰ পিছে পিছে ঘূৰি ফুৰিব নালাগে। ৰোগীৰ জীৱন মৃত্যুৰ সৈতে খেলা কৰা এনে ভণ্ডৰ বেজৰ বিৰুদ্ধে কি ব্যৱস্থা ল'ব চৰকাৰে? সদনত বেজ বেজালিৰ বিৰুদ্ধে বিধেয়ক উত্থাপন হোৱাৰ পাছতো চৰকাৰৰ নিষেধাজ্ঞাক ধোঁৱা চেগত তুলি একাংশই এইদৰে চলাই গৈছে ভণ্ড বেজালি। কেতিয়া এনে ভণ্ড বেজৰ বেজালি বন্ধ হ'ব, সেয়া এতিয়া ডাঙৰ প্ৰশ্ন। অভয়াপুৰীৰ পৰা ডিম্পীমণি শৰ্মা, প্ৰাগ নিউজ।